নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক দেখাবলৈ লৈছোঁ বুটৰ ঘুগুনি। আমাৰ লোকেল বুটটো যে সেয়া ঘুগুনি, সেয়া মই কুকাৰত বুটখিনি সিজাব দিছোঁ। লগতে মই আলু দুটা দিছোঁ সৰু সৰু, আৰু সেয়া মই পাঁচটা ছয়টামান হুইচেল আহিব দিম। আৰু আমাক লাগিব সেয়া বিলাহী, পিঁয়াজ, শুকান জলকীয়া, আদা, নহৰু এনেকৈ কাটি লৈছোঁ। আৰু এতিয়া মই এয়া কেৰাহী পাতিছোঁ আৰু এইখিনি মই অলপ টাইম ভাজি ল'ম। আৰু ইয়াৰ কেৰাহী গৰম হৈ আহিছে, মই ইয়াতে মিঠাতেল দি দিছোঁ। কেৰাহী পূৰা গৰম হৈ আহিছে, জুইটো অকণমান কমাই দিছোঁ। আৰু এতিয়া মই ইয়াতে কাটি থোৱা পিঁয়াজ, আদা, নহৰু আৰু শুকান জলকীয়া আৰু একেলগে ইয়াতে মই বিলাহীখিনিও দি দিলোঁ। বিলাহী মিডিয়াম চাইজৰ এটা লৈছোঁ আৰু এইখিনি মই প্ৰায় 7 মিনিটমান সময় ভাজি থাকিম। এইখিনি মোৰ ভজা হৈ গ'ল আৰু মই গেছৰ ষ্ট'ভটো অফ কৰিলোঁ আৰু এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ এতিয়া ঠাণ্ডা হৈ গ'ল আৰু এইখিনি মই এতিয়া পেষ্ট বনাই ল'ম। এয়া মই ইয়াতে এতিয়া পেষ্ট কৰি লৈছোঁ। এয়া চাওক, পেষ্টখিনি ৰেডি হৈ গ'ল, অলপো গোটা গোটা হৈ থকা নাই, খুব ধুনীয়াকৈ হৈ গৈছে। এয়া চাওক, বুটখিনি খুব সুন্দৰভাৱে সিজি গৈছে। এয়া এটা ফালে দেখুৱাইছোঁ আপোনালোকক, এয়া একদম বঢ়িয়াকৈ সিজি গৈছে। এতিয়া এই বিলাহী, পিঁয়াজ, আদা, নহৰু ভাজি লোৱা কেৰাহীখনতে মই আৰু অকণমান তেল দি লৈছোঁ, অলপ তেল দি লৈছোঁ ইয়াতে। আৰু তেলখিনি গৰম হোৱাত ইয়াতে অকণমান পাঁচফোৰণ আৰু গোটা জিৰা মই দি দিছোঁ। আৰু এতিয়া ইয়াতে কৰি লোৱা পেষ্টখিনি মই ইয়াতে ঢালি দিছোঁ। পেষ্টখিনি 2 মিনিটমান ভাজি লোৱাৰ পিছত এইটো জাৰটো মই অকণমান পানীৰে আকলি ইয়াতে দি দিম, অকণমান দিব, বেছি নিদিব। তাৰপিছত এইখিনিও আৰু 2 মিনিটমান সময় এনেকৈ ভাজি থাকিম। আৰু এইখিনি 2 মিনিটমান সময় ভজাৰ পিছত ইয়াতে মই সিজাই ৰখা বুট আৰু আলুখিনি ইয়াতে দি দিম। ইয়াতে দি দিলোঁ, এতিয়া এইখিনি ভালদৰে মিহলাই দিম। এয়া মই 2 মিনিটমান সময় ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াতে দিম সোৱাদ অনুযায়ী নিমখ। বুটখিনি সিজাই লওঁতে মই অকণমান নিমখ দিছিলোঁ, সেইকাৰণে এতিয়া অলপ কমকৈ নিমখ দিওঁ। তাৰপিছত অকণমান দিওঁ হালধি, যিহেতু মোৰ বিলাহী আৰু শুকান জলকীয়াৰ ৰং হৈ গৈছে সেইকাৰণে মই হালধি দিওঁ, কমকৈ দিলোঁ। আৰু এইখিনি এতিয়া অকণমান সময় ভাজি ল'ম। আৰু মই দিম ইয়াতে অকণমান ধনিয়া পাউডাৰ, এয়া অকণমান ধনিয়া পাউডাৰ আৰু ফালি ৰখা কেঁচা জলকীয়াকেইটা ইয়াতে দি দিছোঁ। জলকীয়া আপোনালোকে নিজৰ আন্দাজ মতে দিব। ইয়াতে মই এতিয়া আৰু অকণমান পানী দি দিছোঁ। আৰু বুটি যোৱা পানীখিনিও মই ইয়াতে দি দিছোঁ। আৰু এইখিনি এতিয়া 10 মিনিটমান সময় ভালদৰে উতলাই ল'ম। এয়া মই বুটৰ ঘুগুনিখিনি 10 মিনিটমান সময় উতলালোঁ আৰু এতিয়া মই গেছ ষ্ট'ভটো অফ কৰি দিম আৰু ইয়াতে দিম অকণমান কাটি ৰখা ধনিয়া পাত। আপোনালোকে ইচ্ছা কৰিলে মান ধনিয়াও দিব পাৰে বা কচুৰি মিঠাও দিব পাৰে। এয়া মোৰ বুটৰ ঘুগুনি ৰেডি হৈ গ'ল। এয়া চাওক কি সুন্দৰ হৈছে, কালাৰটো দেখিয়ে খাওঁ খাওঁ লাগি গৈছে। আপোনালোকৰ লোভ লাগিছেনে গাইজ? আৰু এয়া আমি ব্ৰেকফাষ্টৰ কাৰণে ৰুটি বনাই ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে এয়া ভাতৰ লগতো খাব পাৰে। যদি আপোনালোকে এনেকৈ বনাই খাই পোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় বনাই খাব।
আর যদি মোৰ ভিডিওটো ভাল লাগিলে লাইক কমেন্ট আৰু শেয়ার কৰি দিব। বাই বাই।